তাপমাত্রা 37.8 ডিগ্রি সেলসিয়াস কিন্তু অনুভব 56 ডিগ্রি সেলসিয়াসৰ দৰে। নমস্কাৰ প্ৰিয় দৰ্শক, মই জয়ন্ত মাধৱ গোস্বামী আপোনাক স্বাগতম জনাইছো। আইছো এটা গুৰুত্বপূৰ্ণ বিষয় লৈ আপোনালোকৰ সন্মুখলৈ। কব বিচাৰিম 1 আগষ্টৰ তাপমাত্রাৰ কথা। 1 আগষ্টত অভিলেখ ভংগ কৰি 37.8 ডিগ্ৰী সেলসিয়াসলৈ উঠিল তাপমাত্রা পাৰাস্তম্ভ। এক আগষ্টত বিদ্যালয়সমূহ খোল খালে। এমহীয়া গ্রীষ্মবন্ধৰ অন্তত 1 আগষ্টৰ পৰা আৰম্ভ হৈছে স্কুলৰ পাঠদান। আৰু এই 1 আগষ্টতে প্ৰচণ্ড গৰমৰ বাবে ঘটিল এটা অঘটন। গুৱাহাটী মহানগৰীত গুৱাহাটী ক্লাবত থকা ছেইণ্ট মেৰি স্কুলত এগৰাকী অভিভাৱক হিট ষ্ট্ৰোকত আক্ৰান্ত হৈ মৃত্যুমুখত পৰিলে। উৎকট গৰমে দহিছে এতিয়া ৰাজ্যবাসীক, উৎকট গৰমে দহিছে মহানগৰবাসীক। গ্রীষ্মবন্ধৰ পূৰ্বে বিদ্যালয়সমূহ উৎকট গৰমৰ বাবে শিক্ষা বিভাগৰ নিৰ্দেশনা অনুসৰি পুৱা 7:30 বজাৰ পৰা আৰম্ভ কৰা হৈছে। আৰু গ্রীষ্মবন্ধ খোলাৰ লগে লগে এই নিৰ্দেশনা প্ৰত্যাহাৰ কৰা হয় আৰু পূৰ্বৰ সেই 9 বজাৰ পৰাই পুনৰ পাঠদান প্ৰক্ৰিয়া আৰম্ভ কৰা হয়। ঠিক তেনেদৰে কালিও অৰ্থাৎ 1 আগষ্টত 9 বজাৰ পৰা আৰম্ভ হৈছিল পাঠদান প্ৰক্ৰিয়া। অইন দিনৰ দৰে সন্তানক আনিবলৈ গৈছিল মহিলাগৰাকী ছেইণ্ট মেৰি স্কুললৈ। কিন্তু হিটষ্ট্ৰোকত আক্ৰান্ত হৈ ঢলি পৰিল মহিলাগৰাকী। চিকিৎসালয়লৈ নিয়া হয় যদিও চিকিৎসকে মৃত ঘোষণা কৰে মহিলাগৰাকী। আৰু এই খবৰে এতিয়া আতংকিত কৰি তুলিছে, শংকিত কৰি তুলিছে ছাত্ৰ ছাত্ৰীৰ লগতে অভিভাৱকসকলক। এতিয়া একাংশ অভিভাৱকে দাবী কৰিছে যে পূৰ্বৰ সেই 7:30 বজাৰ পৰাই আৰম্ভ হওক স্কুলৰ পাঠদান প্ৰক্ৰিয়া, কাৰণ প্ৰতিদিনে বৃদ্ধি পাইছে তাপমাত্ৰা, বৰ্ধিত তাপমাত্ৰাই জীৱন যেন বিপৰ্যস্ত কৰি তুলিছে, দৈনন্দিন জনজীৱনত প্ৰভাৱিত কৰিছে উৎকট গৰমে। বিগত 3-4 দিনত ক'ৰবাত ক'ৰবাত পাতলীয়া বৰষুণ হৈছে যদি গুৱাহাটীকে ধৰি বিভিন্ন প্ৰান্তত কিন্তু সূৰ্য দেৱতাই খাও খাও ৰূপ ধাৰণ কৰিছে। আৰু সেইবাবেই এতিয়া কণ কণ ছাত্ৰ ছাত্ৰীসকলক কেনেদৰে বিদ্যালয়লৈ পঠিয়াব তাকে লৈ শংকিত হৈ পৰিছে অভিভাৱকসকল। বৰষুণৰ অপেক্ষাত এতিয়া সকলোৱে ৰৈ আছে। তাৰ মাজতে বতৰ বিজ্ঞান কেন্দ্ৰই সদৰি কৰিছে যে 5 আগষ্টলৈ অসমৰ লগতে বিভিন্ন প্ৰান্তত বৰষুণ অহাৰ সম্ভাৱনা আছে। 1 আগষ্টৰ পৰা 5 আগষ্টৰ ভিতৰত বৰষুণ অহাৰ সম্ভাৱনাৰ কথা সদৰি কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই। 1, 2 আৰু 3 তাৰিখক অনেক স্থানত বাৰিষ হোৱাৰ কি সম্ভাৱনা হে, ৱহি 4 আৰু 5 তাৰিখক অনেক স্থানত বাৰিষ হোৱাৰ কি সম্ভাৱনা হে। আৰু যদি চোৱা হয় ইফালে উৎকট গৰম আৰু আনফালে কিন্তু শাওনৰ মাহতো খৰাং পৰিস্থিতিয়ে দেখা দিয়া পৰিলক্ষিত হৈছে। বিভিন্ন প্ৰান্তত শাওনৰ আধা দিন যাবৰ হ'ল, এতিয়াও পথাৰত পানী নাই, যাৰ বাবে কৃষি কাৰ্যৰ পৰা বিৰত থাকিবলগীয়া হৈছে ৰাজ্যৰ কৃষকসকল। এফালে পানী নাই, এফালে বৰষুণ, দুই বিপৰীতমুখী অৱস্থাৰ মাজত যেন এতিয়া সহাৱস্থান কৰিবলগীয়া হৈছে ৰাজ্যৰ জনতা। আৰু তাৰ ভিতৰত 1 আগষ্টৰ পৰা যিহেতু বিদ্যালয়সমূহৰ পাঠদান প্ৰক্ৰিয়া খোল খাইছে, গতিকে এনেস্থলত এতিয়া পুনৰ অভিভাৱকসকলৰ দাবী যে উৎকট গৰমৰ বাবে পুৱা 7:30 বজাৰ পৰাই হওক পাঠদান।